মাই ডিয়াৰ ভিউৱাৰ্ছ নমস্কাৰ, আপোনালোকক প্ৰসেনজিৎ চন্দ্ৰ দে নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। মাই ডিয়াৰ ষ্টুডেণ্টছ, ৱেলকাম, হেৰ আই এম প্ৰসেনজিৎ। আজি এই ভিডিঅ'টোত ক্লাছ ওৱানৰ লেছন এইট দ্য গ্ৰিডি ডগ এই পাৰ্টটোৰ বিষয়ে আলোচনা কৰা হ'ব। মাই ডিয়াৰ ষ্টুডেণ্টছ, ৱেলকাম। আজি হা তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ লেছন এইট দ্য গ্ৰিডি ডগ এই পাঠটোৰ বিষয়ে আমি বুজিবলৈ চেষ্টা কৰোঁ। দ্য গ্ৰিডি ডগ তাৰমানে লোভিয়া কুকুৰটো, গ্ৰিডি মানে লোভিয়া। লেটছ টক এবাউট ইচ পিকচাৰ এণ্ড লিচেন টু দ্য ষ্টৰি। তাৰমানে কি কৈছে, আহা আমি ইয়াত থকা প্ৰতিটো ছবিৰ বিষয়ে কওঁ আৰু গল্পটো শুনো বা সাধুটো শুনো। তোমালোকে ছবিটো ভালদৰে চোৱাচোন, কি দেখিছা বাৰু? কুকুৰ এটা পাৰ হৈ আছেনে, আৰু মুখত এডোখৰ কি আছে, মাংস নিচিনা দেখাইছে, হয় নাই? কুকুৰটো আৰু কি আছে তলত, কি দেখিছা? কুকুৰটো ছবিটো পানীত পৰিছে, হয় নাই? আহাচোন পঢ়ো। ওৱান ডে এ ডগ ফাউণ্ড এ পিচ অফ মিট। তাৰমানে কি কৈছে, এদিনাখন এটা কুকুৰে মাংসৰ টুকুৰা এটা বিচাৰি পাইছিল। আকৌ এবাৰ পঢ়াই দিছোঁ, ওৱান ডে এ ডগ ফাউণ্ড বিচাৰি পাইছিল এ পিচ অফ মিট। হি টুক ইট এণ্ড বিগেন টু ক্ৰছ এ ষ্ট্ৰীম। সি কি কৈছিলে, এইটো লৈ নদী এখন পাৰ হ'ব ল'লে। তাৰমানে মাংসৰ টুকুৰাটো লৈ কি কৰিব লৈছিলে, টু ক্ৰছ এ ষ্ট্ৰীম, এটা নদী পাৰ হ'ব ল'লে, নদীটো পাৰ হৈছে, দেখিছানে? এতিয়া তোমালোকে এই ছবিটো ভালদৰে চোৱাচোন, কুকুৰটোৱে কি দেখিছে বাৰু, তলত দেখিছে নিজৰ ছবিটো, হয় নাই, প্ৰতিচ্ছবিটো। হি লুকড ডাউন, তাৰমানে তেওঁ তললৈ চালে। হি স' এনাদাৰ ডগ উইথ এ পিচ অফ মিট ইন দ্য ৱাটাৰ। ই কি দেখিলে, পানীত সি আন এটা কুকুৰক মাংস টুকুৰা এটা লৈ থকা দেখি পালে, দেখিলে দেখি পালে। হি ৱান্টেড টু হেভ দ্য পিচ অফ মিট ফ্ৰম দ্য আদাৰ ডগ। সি আনটো কুকুৰৰ পৰা মাংস টুকুৰাটো ল'ব বিচাৰিলে। এতিয়া হা আকৌ একবাৰ আমি পঢ়ো, ওৱান ডে এ ডগ ফাউণ্ড এ পিচ অফ মিট। হি টুক ইট এণ্ড বিগেন টু ক্ৰছ এ ষ্ট্ৰীম। হি লুকড ডাউন, হি স' এনাদাৰ ডগ উইথ এ পিচ অফ মিট ইন দ্য ৱাটাৰ। হি ৱান্টেড টু হেভ দ্য পিচ অফ মিট ফ্ৰম দ্য আদাৰ ডগ। মোৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া চোৱাচোন এই ছবিটো চাই চোৱাচোন ভালদৰে, কুকুৰটোৰ মাংস টুকুৰাটো পৰি গ'ল নহয় পানীত। হি অপেণ্ড হিজ মাউথ টু গেট ইট, তাৰমানে কুকুৰটোৱে কি কৰিলে, আনটো মাংস টুকুৰা পাবলৈ নিজৰ মুখখন মেলি দিলে। হিজ পিচ অফ মিট ফেল ইন টু দ্য ৱাটাৰ, তাৰ মুখৰ পৰা মাংস টুকুৰাটো পানীত পৰি গ'ল। এতিয়া ছবিটো চোৱা ভালদৰে, কি দেখিছে বাৰু, কুকুৰটো একো নাপালে, নহয়নে বাৰু? হি আণ্ডাৰষ্টুড হোৱাট হেড হেপেণ্ড, তাৰমানে কুকুৰটোৱে কি ঘটিছে কথাটো বুজি পালে। হি হেড মেড এ মিষ্টেক, সি এটা বৰ ভুল কৰিলে, মিষ্টেক মানে ভুল কৰিলে। হি ফেল্ট ভেৰি ছেড এণ্ড ৱাক্ড এ ৱে, সি বৰ খুব দুখিত হ'ল আৰু তাৰ পৰা গুচি গ'ল, তাৰমানে বেজাৰ পালে, তাৰমানে নিজৰ মাংস টুকুৰাটো হেৰুৱালে। মোৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি দুটামান প্ৰশ্ন সোধো, তোমালোকে উত্তৰ দিবলৈ চেষ্টা কৰাচোন। ইয়াত দিয়া আছিলে, ওৱান ডে ডগ ফাউণ্ড এ পিচ অফ মিট, তাৰমানে এদিনাখন এটা কুকুৰে এডোখৰ মাংস বিচাৰি পাইছিল। যদি মই প্ৰশ্ন কৰোঁ, হু ফাউণ্ড এ পিচ অফ মিট, কোনে এডোখৰ মাংস পাইছিল, তেতিয়া উত্তৰটো তোমালোকে কি ক'বা, এ ডগ, এ ডগ ফাউণ্ড এ পিচ অফ মিট, এটা কুকুৰে পাইছিল, হয় নাই?
এই বাক্যটোৰ ওপৰত মই আৰু এটা প্ৰশ্ন কৰিছোঁ তোমালোকক, কোৱাচোন, হোৱাট ডিড দ্য ডগ ফাইণ্ড, কুকুৰটোৱে কি পাইছিল? তেতিয়া তোমালোকে নিশ্চয় উত্তৰটো ক'বা, এ পিচ অফ মিট, দ্য ডগ ফাউণ্ড এ পিচ অফ মিট। এতিয়া যদি তোমালোকক মই এটা প্ৰশ্ন কৰোঁ, হোৱাই ডিড দ্য ডগ লুক ডাউন, কুকুৰটোৱে কিয় তললৈ চাইছিল? তেতিয়া উত্তৰটো তোমালোকে নিশ্চয় ক'বা যে দ্য ডগ লুক ডাউন বিকজ হি শ্ব' এনাদাৰ ডগ উইথ এ পিচ অফ মিট ইন দ্য ৱাটাৰ। তাৰমানে কি দেখিছিলে, আন এটা কুকুৰে এডোখৰ মাংস লৈ থকা দেখিছিল, হয় নাই বাৰু? মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে সাধুটো কেনে পালা বাৰু? তোমালোকৰ ভাল লাগিলে নহয়নে বাৰু? থেংকছ ফৰ ৱাচিং। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত এই পাঠৰ এক্টিভিটিজ অৰ্থাৎ প্ৰশ্ন উত্তৰখিনি আমি আলোচনা কৰিম।